আপোনালোকে ভৱিষ্যতে শিক্ষক হ'ম বুলি ভাবিছে নেকি আপাৰ প্ৰাইমেৰী আৰু লোৱাৰ প্ৰাইমেৰী স্কুলত নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ত তেন্তে আপোনালোকে এইটো ভিডিঅ' চাওক Top Curricular of Assam আজিৰ পৰা D.EL.ED অনলাইন ফৰ্ম ফিল আপ সমূহ ষ্টাৰ্ট হৈছে তোমালোকে অনলাইন সমূহ কৰিব পাৰিবা আৰু আপোনালোকে অনলাইন সমূহ কৰিব পাৰিব কোৱালিফিকেশ্যন হায়াৰ সেকেন্ডাৰী পাছ লাগে এইচএছ পাছ লাগে পাৰ্চেন্টেজ লাগিব 50% আৰু এসসি এসটিপি এসটিএইচৰ বাবে ভাল খবৰ তোমালোকৰ বাবে 45% হলে হ'ব মানে 5% ৰেহাই আছে তোমালোকৰ বাবে হায়াৰ সেকেন্ডাৰীত ফৰ্থ সাবজেক্টৰ বাহিৰে ঠিক আছে মিনিমাম 50% পাব লাগিব হেখিনি ওবিসি জেনাৰেল ইডব্লিউএছৰ বাবে ঠিক আছে বাকি এসসি এসটিপি এসটিএইচৰ বাবে 45% বয়স কিমান হ'ব লাগিব চোৱা বয়স 18 বছৰ পৰা 34 বছৰ 18 years to 34 এজ এতিয়া বয়সটো মানে 1 জুলাই 2026 তাৰিখলৈকে মানে 26 তাৰিখলৈকে 18 বছৰ হ'ব লাগিব যদি নহয় তেতিয়া আবেদন কৰিব নোৱাৰিবা মানে ক'ব গ'লে সিধা সিধি বয়স হৈছে 18 বছৰ পৰা এফালে 34 years আৰু এসসি এসটিপি এসটিএইচৰ বাবে 2 বছৰ এজ ৰিলেক্সেশ্যন আছে মানে তেওঁলোকৰ যদি 36 years হয় ঠিক আছে 36 বছৰ যদি বয়স হয় তেতিয়া তেওঁলোকো আবেদন কৰিব পাৰিব তেওঁলোকৰ বাবে মানে 2 বছৰ এজ ৰিলেক্সেশ্যন আছে আবেদনৰ মাচুলসমূহ হৈছে 600 টকা তোমালোকে 600 টকা পে কৰি D.EL.EDত এডমিশন ল'ব পাৰিবা এডমিশন মানে এতিয়া যেটো হ'ব পেড হ'ব PET মানে প্ৰি এন্ট্ৰি টেষ্ট প্ৰাক প্ৰৱেশিকা পৰীক্ষা হ'ব তোমালোকৰ এটা এন্ট্ৰেন্স টেষ্ট হ'ব সেই টেষ্টৰ দিবৰ বাবে 600 টকা পে কৰিব লাগিব তাৰে বৰ্তমান অনলাইন চলিব আজিৰ পৰা তোমালোকে D.EL.EDৰ বাবে ফৰ্ম ফিল আপ কৰিব লাগিব তাৰ পিছত এক্সাম এটা হ'ব সেই এক্সামটোত যদি তোমালোকে পাস কৰা বা আপোনালোকে যদি পাস কৰে তেন্তে 2 বছৰীয়া D.EL.ED পঢ়িব পাৰিবা ঠিক আছে স্টাৰ্টিং ডেট আজিৰ পৰা অনলাইন সমূহ খুল খাইছে তোমালোকে সকলোৱে জানা আৰু লাষ্ট ডেটটো হৈছে 10 জুন 2026 এডমিট কাৰ্ড বিলাক আহিব 5/7/2026 মানে জুলাই 5 তাৰিখে আহিব আৰু এক্সামটো হ'ব প্ৰি এন্ট্ৰি টেষ্ট মানে পেড হ'ব মানে প্ৰাক প্ৰৱেশিকা পৰীক্ষা সেই টেষ্টটো হ'ব 12/7/2026 আৰু ৰিজাল্টসমূহ ঘোষণা কৰিব 27/7/2026 তাৰিখে ৰিজাল্টসমূহ দিব তোমালোকে হয়তো বুজি পালা যিসকল ছাত্ৰ ছাত্ৰীয়ে বা যিসকল ব্যক্তিয়ে কৰিম বুলি ভাবিছে D.EL.EDত এডমিশন ল'ম বুলি ভাবিছে বা ফৰ্ম ফিল আপ কৰিম বুলি ভাবিছে এক্সামটোৰ বাবে তোমালোকে ফৰ্ম ফিল আপসমূহ কৰিব পাৰিবা যিকোনো ধৰণৰ ফৰ্ম ফিল আপ কৰাৰ আগতে প্ৰথমতে অফিচিয়েল নটিফিকেশ্যনখন পঢ়ি ল'ব লাগে ঠিক আছে পঢ়াৰ পাছতহে অনলাইন কৰিব লাগে আজি এইটো ভিডিঅ'ত ধুনীয়াকৈ অফিচিয়েল নটিফিকেশ্যনখন মই ধুনীয়াকৈ বুজাম তোমালোকক বা আপোনালোকক এইটো ভিডিঅ' চাই ল'ব এইটো ভিডিঅ'ত অকল অফিচিয়েল নটিফিকেশ্যনখন ধুনীয়াকৈ ডিছকাছ কৰিম মই নেক্সট ভিডিঅ'ত অনলাইন ফৰ্ম ফিল আপৰ ভিডিঅ' লহিম যিহেতু মই দোকানতো D.EL.EDৰ অনলাইনসমূহ কৰি থাকোঁ বহু বছৰ ধৰি মই কৰি আহিছোঁ আৰু আপোনালোকেও ভাল এটা এক্সপিৰিয়েন্স পাব মই ভালদৰে বুজাম কোনো ধৰণৰ ভুল নহয় ডকুমেন্টছ কি লাগিব চাওক ফটো সাইন মেট্ৰিকৰ এডমিট কাৰ্ড হায়াৰ সেকেন্ডাৰী পাছ সাৰ্টিফিকেট আৰু মাৰ্কশিট এইকেইটা বস্তুৱে লাগিব আৰু আপোনালোকে অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব ঠিক আছে যেটো ইয়াতে ইউজাৰ মেনুৱেলখন দিয়া আছে ইউজাৰ মেনুৱেলতো হেবিলাকে লিখা আছে কেনেকৈ আবেদন কৰে ইয়াৰ সম্পৰ্কে মই নেক্সট ভিডিঅ'তে বুজাম আপোনালোকে এইটো ভিডিঅ'ত অফিচিয়েল নটিফিকেশ্যনখন ভালদৰে পঢ়ক বুজক তাৰ পাছতে অনলাইনসমূহ কৰিব ঠিক আছে যদি ছাত্ৰ ছাত্ৰীয়ে চাই আছে ছাত্ৰ ছাত্ৰীও অনলাইনসমূহ কৰিব পাৰিব এখন হৈছে অফিচিয়েল এডমিশনৰ নটিছখন হয় তাৰ পাছত এটো হৈছে অফিচিয়েল ৱেবসাইটটো ইয়াতে তোমালোকে ৰেজিষ্ট্ৰেচন কৰিব লাগিব এনেদৰে এতিয়া ইয়াৰ আগতে প্ৰথমতে মই অনলাইন কৰা আগতে তোমালোকে এডমিশন নটিছটো জনা উচিত হেতু জনাৰ পাছতে তোমালোকে নেক্সট ভিডিঅ'ত অনলাইন কৰিবা ঠিক আছে এতিয়া তাৰ পাছত এখন শিডিউলটো দিয়া আছে অনলাইন কাউন্সেলিংৰ পৰা আদি কৰি এবোৰ নেক্সট ভিডিঅ'তে বনাম সেইভাবে চেনেলটো সাবস্ক্ৰাইব কৰিবা অনলাইন কৰা ভিডিঅ'ৰ লগতে আহিবলগীয়া আপকামিং আপডেটখিনি তোমালোকে পাই থাকিবা D.EL.EDৰ ইয়াতে লিখা আছে এডমিশন নটিছ প্ৰি এন্ট্ৰি টেষ্ট পেড 2026 ফৰ এডমিশন ইনটু
2-year diploma in elementary education D.EL.ED courses for the season 2026-28 admission notice দিয়া আছে pre-entry test মানে হৈছে প্ৰাক প্ৰৱেশিকা পৰীক্ষা 2026-28 শিক্ষাবৰ্ষৰ বাবে দুবছৰীয়া প্ৰাথমিক শিক্ষা ডিপ্লোমা D.EL.ED পাঠ্যক্ৰমত নামভৰ্তিৰ বাবে এটো তেওঁলোকে নটিচ দিছে ইয়াতে লিখা আছে অনলাইন এপ্লিকেশন are hereby invite from eligible candidates who are permanent resident of Assam to appear in the pre-entry test pay 2026 for admission into 2-year diploma in elementary education D.EL.ED course. The course will be conducted in the NCTE recognized Teacher Education Institute D.I.E.T. CTE Normal School BITE BTC oblique as a private TEIS of the state for the academic season 2026-28 ইয়াতে কৈছে অসমৰ স্থায়ী বাসিন্দা আৰু যোগ্য প্ৰাৰ্থীসকলৰ পৰা অনলাইন আবেদন আহ্বান কৰা হৈছে যাতে তেওঁলোকে দুবছৰীয়া প্ৰাথমিক শিক্ষা ডিপ্লোমা D.EL.ED পাঠ্যক্ৰমত নামভৰ্তিৰ বাবে অনুষ্ঠিত হ'ব লগা প্ৰাক প্ৰৱেশিকা পৰীক্ষা পেট 2026ত অংশগ্ৰহণ কৰিব পাৰে এই পাঠ্যক্ৰম 2026-28 শিক্ষাবৰ্ষৰ বাবে ৰাজ্যৰ NCTE স্বীকৃত শিক্ষক শিক্ষা প্ৰতিষ্ঠানসমূহ DIET CTE একিটা গোটেইটা চাই লবা তাত পৰিচালিত হ'ব তাৰপাছত কৈছে মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন ইয়াতে কৈছে ক্যান্ডিডেট মাষ্ট হ্যাভ পাস হায়াৰ সেকেন্ডাৰী HS 10+2 from recognized board council with at least 50% mark in aggregate excluding mark secured in the optional extra fourth subject ইয়াতে কৈছে ন্যূনতম শিক্ষাগত অৰ্হতাৰ কথা কৈছে প্ৰাৰ্থীসকলে মানে স্বীকৃতপ্ৰাপ্ত বোৰ্ড তাৰছত এটো উচ্চ মাধ্যমিক মানে এটো কথাটো বুজি পালা আছে কে যত হাই 10+2 বোৰ্ডৰ কথা কৈছে 50% নম্বৰ লাভ কৰিব লাগিব আৰু কিছুমান ঐচ্ছিক থাকে অতিৰিক্ত থাকে অপচনেল সাবজেক্ট বিলাকৰ কথা কলো আৰু ফোৰ্থ সাবজেক্টত নম্বৰ বাদ দি টোটেল মুঠতে কমেও মানে 50% হ'ব লাগিব হেতু কৈছে তাৰ পাছত আৰু ইয়াতে এটা ভাল খবৰ আছে ফৰ ক্যান্ডিডেটস বিলংগিং টু SC STP STS category there will be realization of 5% of marks in aggregate excluding marks secured in the optional extra fourth subject ইয়াতে কৈছে যিখিনি ছাত্ৰ ছাত্ৰী SC STP STS শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী আছে কাষ্টৰ তেওঁলোকৰ বাবে 5% ৰেহাই কৰা আছে আৰু ফোৰ্থ সাবজেক্টত বাদ দি 5% ৰেহাই কৰা আছে ঠিক আছে তাৰপাছত এজৰ কথা কৈছে দা ক্যান্ডিডেট মাষ্ট নট বি লেছ দেন 18 years and not more than 34 years on 1st July 2026 it কৈছে there will be relaxation by 2 years in upper age limit for candidates belonging SC STP STS categories ইয়াতে কৈছে প্ৰাৰ্থীৰ বয়স 1 জুলাই 2026 তাৰিখলৈকে ন্যূনতম 18 বছৰ আৰু সৰ্বাধিক কমেও 34 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব SC STP আৰু STS শ্ৰেণীৰ প্ৰাৰ্থীসকলৰ বাবে সৰ্বাধিক বয়স সীমাত 2 বছৰ ৰেহাই দিয়া হ'ব বুলি কৈছে তেওঁলোকৰ বাবে 2 বছৰ ৰেহাই দিব ঠিক আছে ইটস ৰিলেক্সেশন আছে ঠিক আছে reservation of seats for the candidates belonging to reserved categories including OBC MOBC SC STP STS person with disability PWD EWS will be as per reservation policy ইয়াতে কৈছে OBC MOBC SC STP STS আৰু যিখিনি PWD EWS আদি সংৰক্ষিত শ্ৰেণীৰ প্ৰাৰ্থীসকলৰ বাবে এখন সংৰক্ষণ চৰকাৰৰ মানে সংৰক্ষণ নীতি অনুসৰি প্ৰাযোজ্য হ'ব বুলি কৈছে That's also how to apply. Candidate must submit their application form through online mode only by visiting the official website http scert.pet.in. No other mode of application will be entertained. ইয়াতে কৈছে প্ৰাৰ্থীসকলে কেৱল অনলাইন মাধ্যমৰ জৰিয়তে আবেদন পত্ৰ দাখিল কৰিব লাগিব ইয়াৰ বাবে অফিচিয়েল ৱেবছাইটটো দিয়া আছে তাত কৰিব লাগিব আন কোনো ধৰণৰ তেওঁলোকে আবেদন গ্ৰহণ কৰা নহব বুলি কৈছে এপ্লিকেশন ফিজ 600 rupees for all categories to be paid online through internet banking debit card credit card during submission of application form ইয়াতে কৈছে সকলো শ্ৰেণীৰ মানে সকলো কাষ্টৰ প্ৰাৰ্থীৰ বাবে প্ৰাৰ্থীৰ পৰা মানে 600 টকা পইচা তেওঁলোকে কাটিব আৰু আবেদন দাখিল কৰাৰ সময়ত তেওঁলোকে ইন্টাৰনেট বেংকিং হক বা ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড UPI আদিৰ জৰিয়তে তেওঁলোকে অনলাইন মানে পইচাটো দিব পাৰিব বুলি কৈছে ঠিক আছে তাৰপিছত এডমিট কাৰ্ড ক্যান্ডিডেট হ্যাভ টু ডাউনলোড হিজ
her admit card from the website. Candidate বিলাকে তেওঁলোকৰ admit card এইটো ৱেবছাইটৰ পৰা য'ত অনলাইন কৰিব সেইটো ৱেবছাইটৰ পৰা ডাউনলোড কৰিব পাৰিব বুলি কৈছে venue for pre-entry test paid the venue for pre-test paid will 2026 will be allocated in the district selected by the candidates during submission of online application form which will be indicated in the admit card of the candidate. Seats will be allotted to the selected candidates in the Teacher Education Institute TEIS of the district in which the candidate choose to appear for the pre-entry test. ইয়াতে কৈছে pre-entry testৰ কথা কৈছে ক'ত হ'ব pre-entry test মানে তোমালোকে যে পৰীক্ষাটো দিবা সেই পৰীক্ষাৰ কেন্দ্ৰটো ক'ত হ'ব মানে চেণ্টাৰটো ক'ত হ'ব অনলাইন আবেদন পত্ৰ দাখিল কৰাৰ সময়ত প্ৰাৰ্থীয়ে যিটো জিলা তোমালোকে নিৰ্বাচন কৰিবা সেই জিলাতে তোমালোকৰ এক্সামটো হ'ব তাৰপিছত পৰীক্ষা কেন্দ্ৰ তোমালোকৰ এডমিট কাৰ্ডত দিয়া থাকিব বুলি কৈছে ঠিক আছে তাৰপিছত ইম্পৰ্টেণ্ট ডেটছখিনি আছে অপেনিং অফ অনলাইন ছাবমিশ্যন অফ এপ্লিকেশ্যন আজিৰ পৰা অনলাইনসমূহ ষ্টাৰ্ট হৈছে ছাবমিট কৰা 21/5/2026 ক্লজিং অফ অনলাইন ছাবমিশ্যন অফ এপ্লিকেশ্যনছ উইথ ফি পে'মেণ্ট ইয়াতে কৈছে তোমালোকৰ লাষ্ট ডেট আৰু পে'মেণ্ট ছাবমিট কৰা লাষ্ট ডেট হৈছে 10 জুন 2026 ডাউনলোডিং অফ এডমিট কাৰ্ড তোমালোকৰ এডমিট কাৰ্ডটো ডাউনলোড কৰিব পাৰিবা তোমালোকে ফ্ৰম 5 জুলাই 2020 জুলাই 5 তাৰিখৰ পৰা ডেট অফ প্ৰি-এণ্ট্ৰি টেষ্ট এক্সামটো হ'ব 12/7/2026 12/7 মানে 12 জুলাই 2026 হ'ব তাৰপিছত ডিক্লেৰেশ্যন অফ ৰিজাল্ট হ'ব 27/7/2026 ঠিক আছে 27 তাৰিখে ৰিজাল্টসমূহ দিয়া হ'ব এইখন আছিলে তাৰপিছত কৈছে নোটত কৈছে ইন দি ইভেণ্ট অফ এনি ইনফৰমেশ্যন বিং ফাউণ্ড ফলছ অৰ ইনকাৰেক্ট এট এনি ষ্টেজ অৰ নট ছেটিছফাইং এনি of the related eligibility criteria candidate is liable to be cancelled যদি কিবা মিছা কথা কোৱা বা ধৰা পৰা হয় তেনেকুৱা ক্ষেত্ৰত তোমালোকৰ এপ্লিকেশ্যনখন কেনচেল কৰা হ'ব এইখিনি আছিলে এপ্লিকেশ্যনখন ফুল নটিফিকেশ্যন বুজাই দিলোঁ তোমালোকক হয়তো বুজি পালাই তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নেক্সট ভিডিঅ'ত অলপ পিছতে অনলাইন কৰা ভিডিঅ' আহি আছে